নে গুগলত পাই অসমত দুই চাৰিজনে এইটো মাৰ্কেটিং কৰিছে দুই চাৰিজনত মই পাইছোঁ গুগলত এইটো কিন্তু এনেই হেৰি নৰ্থ ইষ্টৰ ভিতৰত অৰুণাচলত পায় নাগালেণ্ডত ক'ৰবাৰ ক'ৰবাত পায় এনেই যিবিলাক ইণ্টেৰিয়ৰ জেগা সেইবিলাকত পায় আৰু এইটো নন্দসম্ভৱ মই যিটো ভাবিছোঁ সেইটো মই বুজি পাইছোঁ এনে পৌৰাণিক এটা মানে ব্যৱস্থা এটা আছে চাহটো শুকুৱা এইটো এমাহ ডেৰমাহ লাগে ধোঁৱা সেইটো তাপটোৰ ওপৰত নিৰ্ভৰ কৰিব তাপটো যিমানেই দিব পৰা হয় সিমানে বৰ বেছি তাপটো দিলেও কিন্তু সেইটো তাৰ উপাদান যিটো পাতৰ যিটো উপাদানটো থাকে সেই উপাদানটো নষ্ট হৈ যায় এনে মই এতিয়া চুঙা হিচাপে ন মই এতিয়া কেজি হিচাপে বিক্ৰী কৰিছোঁ কোনোবাই যদি মোৰ মানে ইনক্ৰিমেণ্ট যিবিলাক বন্ধু আছে দুই চাৰিজনে বিচাৰিছে তেওঁলোকক মই 1500 টকাকৈ দিছোঁ এনেই এইটো দাম বহুত যথেষ্ট বেছি এনে গ্ৰীণ টিতকৈ ইয়াৰ সেইটো বহুত বেছি গ্ৰীণ টি বনোৱা পদ্ধতিটো বেলেগ এইটো একে পতাপত হৈ যায় বেছি সময় নালাগে সেইটো হৈ গ'লে আপুনি মানে সেইটো এই চুঙাটোত মানে সময়টো বেছি লাগে সেইটো এতিয়া বিশেষকৈ তাপটো আমি নিৰ্ভৰ কৰোঁ ধোঁৱাটোৰ ওপৰত ধোঁৱা আৰু জুই তাপ এইটোৰ ওপৰত আৰু সেইটো গ্ৰীণ টিটো ডাইৰেক্টলি আমি তাপটো দি দিওঁ কেৰাহীত বা ভাজিলোঁ নহ'লে কিবা এটা ইনষ্ট্ৰুমেণ্ট সেইটো বনাই ল'লোঁ মেচিন এটা বনাই ল'লোঁ সেই তেনেকৈ কৰোঁ মই চেষ্টা কৰিম ভাবিছোঁ আৰু মই ভাবিছোঁ যে যদি মই বজাৰ দখল কৰিব পাৰোঁ তেতিয়াহ'লে মই কিছুমান ল'ৰা উলিয়াই আনিব পাৰিম প্ৰথম মই প্ৰক্ৰিয়াটো আৰম্ভ কৰি চাওঁচোন যদি দখল কৰিব পৰা হয় তেতিয়াহ'লে কিছুমান বহুতো আন যে ল'ৰাই খেতি বাতি কৰি আছে চাহ খেতি কৰিছে কিন্তু ইমান যিমানখিনি উপাৰ্জন হ'ব লাগে টকা যিমান পাবলৈ নাপায় গতিকে এইটো যদি আমি যদি নিজস্বভাৱে কিবা এটা কৰিব পাৰোঁ তেতিয়াহ'লে অন্ততঃ সেই ল'ৰাখিনি আগবঢ়াই নিব পৰা হ'ব গ্ৰীণ টি বনোৱা পদ্ধতিটো বেলেগ এইটো একে পতাপত হৈ যায় বেছি সময় নালাগে সেইটো হৈ গ'লে আপুনি মানে সেইটো এই চুঙাটোত মানে সময়টো বেছি লাগে সেইটো এতিয়া বিশেষকৈ তাপটো আমি নিৰ্ভৰ কৰোঁ ধোঁৱাটোৰ ওপৰত ধোঁৱা আৰু জুই তাপ এইটোৰ ওপৰত আৰু সেইটো গ্ৰীণ টিটো ডাইৰেক্টলি আমি তাপটো দি দিওঁ কেৰাহীত বা ভাজিলোঁ নহ'লে কিবা এটা ইনষ্ট্ৰুমেণ্ট সেইটো বনাই ল'লোঁ মেচিন এটা বনাই ল'লোঁ সেই তেনেকৈ কৰোঁ মই চেষ্টা কৰিম ভাবিছোঁ আৰু মই ভাবিছোঁ যে যদি মই বজাৰ দখল কৰিব পাৰোঁ তেতিয়াহ'লে মই কিছুমান ল'ৰা উলিয়াই আনিব পাৰিম প্ৰথম মই প্ৰক্ৰিয়াটো আৰম্ভ কৰি চাওঁচোন যদি দখল কৰিব পৰা হয় তেতিয়াহ'লে কিছুমান বহুতো আন যে ল'ৰাই খেতি বাতি কৰি আছে চাহ খেতি কৰিছে কিন্তু ইমান যিমানখিনি উপাৰ্জন হ'ব লাগে টকা যিমান পাবলৈ নাপায় গতিকে এইটো যদি আমি যদি নিজস্বভাৱে কিবা এটা কৰিব পাৰোঁ তেতিয়াহ'লে অন্ততঃ সেই ল'ৰাখিনি আগবঢ়াই নিব পৰা হ'ব মই প্ৰচেষ্টাটো তেনেকৈ হাতত লৈছোঁ আৰু মই হোৱাইট টিটো বনাওঁ হোৱাইট টি মোৰ সেই চিলভাৰ কালাৰটো মই বনাওঁ গতিকে মই ইতিমধ্যে শুকুৱাই ৰাখিছোঁ অলপ চিলভাৰ কালাৰটো বনাওঁ সেইটো মানে সেইটো মাৰ্কেট যথেষ্ট আছে কিন্তু ইণ্টাৰনেশ্যনেল লেভেলৰ মাৰ্কেট আমাৰ সাধাৰণতে ইণ্ডিয়াত বৰ বেছি নচলে ভাৰততো বা অসমতো ইমানকৈ নচলে কিন্তু ইণ্টাৰনেশ্যনেল মাৰ্কেটটো আছে সেইটো যথেষ্ট দাম মই মানে পাতটো কোমলীয়া পাতটো ছিঙি আনো আমাৰ যিটো সাধাৰণতে এটিকলি দুটিপাত কয় মই সেই এটিকলিটো ছিঙি আনো কোমলীয়া পাতটো আনি মই অলপ ঠাণ্ডা হেৰিয়াত মানে ছাঁহ পৰা জেগাত অকণমান পাতটো মই লেৰেলাই লওঁ পাতটো লেৰেলোৱাৰ পিছত কেইঘণ্টামানৰ পিছত মই চুঙাত ভৰাওঁ সাধাৰণতে এইটো পাহাৰীয়া বাঁহৰ যিটো চুং বাঁহ সেই চুঙাটো ভৰাব লাগে আমাৰ ইয়াত পাবলৈ নাই নোহোৱাৰ কাৰণে মই আমাৰ লোকেল বাঁহটোকে কালেকশ্যন কৰিছোঁ কালেকশ্যন কৰি তাৰ ওপৰৰ যিটো চুচ সেই চুচটো মই আঁতৰাই দিওঁ চুচটো আঁতৰাই মই তলত জুই চাংখন বনাই দিছোঁ তলত জুই দি দিওঁ সেই জুইতে মই শুকুৱাই থাকোঁ কম অনুসাৰে জুই তাপটো বহাই গৈ থাকোঁ তো লাহে লাহে পৰহিটো শুকাই যায় এইটো শুকাওঁতে অন্ততঃ ডেৰমাহমান লাগে এমাহ ডেৰমাহ লাগে জুই তাপটোৰ ওপৰত নিৰ্ভৰ কৰে এমাহ ডেৰমাহমান লাগে সেইটো ইয়াত যিটো এনেই চাহৰ যিটো উপাদান মই ভাবোঁ মানে উপাদানটো শেষ হৈ নাযায় তাৰমানে কেলৈ ডাইৰেক্টলি এইটো তাপটো নাপায় লাহে লাহে যেতিয়া তাৰ পানী তাৰ নাইকিয়া হৈ যাব ভাপটো পাতত থকা যিটো পানী সেই পানীটো জলীয় ভাপটো যেতিয়া নাইকিয়া হৈ যাব নাইকিয়া হৈ যাব তাৰ উপাদানটো নষ্ট নহয় গুণাগুণটো এনেই মই গুগলত পোৱা মতে হাই প্ৰেছাৰ চুগাৰ ঠিক তেনেকৈ হাৰ্টৰ কিবা কিবি প্ৰব্লেম যদি থাকে এইবিলাকৰ কাৰণে ভাল বুলি মই পাইছোঁ এইটো চাহটো এইটো মানে স্মক বেম্বটি কয় নহ'লে চিংফটিও কয় অৰুণাচল অঞ্চলত এইটো আছে বুলি গম পাইছোঁ আৰু মই নিজে এটা নিজস্ব প্ৰক্ৰিয়াই এই চাহটো আনক বনাই চাইছোঁ মই ইতিমধ্যে ডেম' কৰিছোঁ দুই চাৰিজনক দিছোঁ এনেই মানুহবিলাকে খাই বৰ বেয়া পোৱা নাই বুলি কৈছে কালাৰটো অলপ ভাল হৈছে মই